মহান ক্ষণতে হাকুর মেলা পাতিছে মনর আনন্দতে কৃষ্ণর নাম গুণেরে খেলে কৃষ্ণ বনমালী ষোল্ল গোপিনীৰ মাজে কৰিছে ধেমালি ষোল্ল গোপিনীৰ মাজে কৰিছে ধেমালি ফাকু খেলে কৃষ্ণ বনমালী ষোল্ল গোপিনীৰ মাজে কৰিছে ধেমালি আনন্দৰ মাজে এয়া ৰাধিকা সুন্দৰী কুমকুম আবিৰলয়া সানিছে বনমালী কুমকুম আবিৰলয়া সানিছে বনমালী ফাকু খেলে কৃষ্ণ বনমালী গোপিনীক মহানন্দৰ মাজে খেলাইলা ফাকু খেলি মহানন্দৰ মাজে উৰাইলা ফাকু গুৰি ফাকু খেলে কৃষ্ণ বনমালী ষোল্ল গোপিনীৰ মাজে কৰিছে ধেমালি ষোল্ল গোপিনীৰ মাজে নিৰ্মালী মই অকণমান আহোগে গাটো তিয়াই লোৱা আছে সেই উপায় বৰ কঠিন কোনোবা এজনে যদি তাইক গ্ৰহণ কৰি সমাজত স্বীকৃতি দিয়ে তেতিয়াহ'লে তাইৰ অন্তৰ দুখ দূৰ হ'ব অপভ্ৰষ্ট হৈ শিলাত পৰিণত হোৱা অহল্যাৰ দুখ হৰিবলৈ স্বয়ং ৰামচন্দ্ৰ আহিছিল কিন্তু আজিৰ যুগত সেইজন পুৰুষোত্তম আছে জানো অতিরঙ্গ মনে সেহি রাধা এহি কৃষ্ণ সুন্দর পৃথিবীর খুঁজ সুন্দর
रामधेनु राम खानी है फूलो बाजे तालो बाजे सौ दिखे भकत नासे फूलो बाजे तालो बाजे सौ दिखे भकत नासे महापुण्य भूमि थे राम राम हरि राम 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 हरि राम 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 हरि राम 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 हरि राम নাম ঘৰৰ প্ৰাংগণত পেভিছৰ আৰু ক্ষমা কৰা নহব পল হেৰা খান্ত হোৱাচোন অপরাধ প্রভা মই ধর্ম কি ন্যায় কি একো নাজানো কিন্তু এগৰাকী নিৰাশ্ৰয় অসহায় ছোৱালীক স্বীকৃতি দিয়াটো মহাপাপ নেকি প্ৰভু নহয় নহয় ৰাম তুমি একো পাপ কৰা নাই তুমি যি কৰিছা এয়া কোনো সাধাৰণ মানুহৰ পক্ষে সম্ভৱ নহয় হৰিপুৰ দংশনত ভুগি যিখন সমাজত মানুহে কেৱল আনৰ অহিত চিন্তা কৰে সেইখন সমাজত তুমি নৰোত্তম ৰাম তুমি তুমি মহাপুৰুষ আজি মই নিজকে পৰম সৌভাগ্যৱান বুলি ভাবিছো কাৰণ আজি মই তোমাৰ দৰে এজন মহাপুৰুষক লগ পাইছো আহা মই তোমালোক দুয়োৰে বিবাহক স্বীকৃতি প্ৰদান কৰিছো পৰম পিতাৰ ওচৰত মই প্ৰাৰ্থনা জনাইছো তোমালোকৰ আগন্তুক দিনবোৰ যেন মধুৰ হওক তোমালোকৰ হৰগৌৰী বসতি হওক হিয়রি হিয়রি উঠে কেসা কো মোর হিয়া
তহত ইয়াত সোমাব নোৱাৰ। ৰব, এইবোৰ আপুনি কি কৈছে? মই ঠিকেই কৈছো, তহতে এই ঘৰত সোমাব নোৱাৰ, কাৰণ ন বোৱাৰীৰ স্থান এই ঘৰত নহয়, সৌখন ঘৰতহে। ভদ্ৰেশ্বৰ, এৰা নবৌ, যিয়ে মোৰ অন্তৰত থকা দানৱক শেষ কৰিব পাৰে, সেই মহামানৱক তাৰ প্ৰাপ্য সন্মানৰ পৰা কেনেকৈ বঞ্চিত কৰিম? বোৱাৰী, তুমি যদি মোক ক্ষমা কৰিব পাৰিছা, তেনেহ'লে বোলা নিজৰ ঘৰলৈ। খুৰা দিও, হ'ব হ'ব, বোলা। এক মিনিট, হেৰা, ন বোৱাৰীক যে আদৰাৰ কিছুমান নিয়ম আছে সেইবোৰ পাহৰিলা নেকি? নাই পাহৰা, নাই পাহৰা, ৰ'ব, মই এতিয়াই সাজু কৰোঁগৈ। ৰাম, মোক ক্ষমা কৰি দে তই। রাত্রি অতি বিতুপন, রাসক্রিয়া করিতে কৃষ্ণ ভৈল মন, শরৎকালর রাত্রি।